জুবিনে এখন পবিত্ৰ চুক্তিত স্বাক্ষৰ কৰিছে। I love to swim. কিমান দ মই নাচাওঁ খালি জাপ মাৰি দিওঁ। মানুহৰ সৈতে নহয়, ৰাতিৰ সৈতে নহয়, স্বৰ্গৰ পৃথিৱীৰ মাজত। It's my one of the darkest songs. মই কি কাৰণে লিখিলোঁ নাজানো কিন্তু মই কি কাৰণে লিখিলোঁ এইটো। মই এজন চলচ্চিত্ৰ নিৰ্মাতা হিচাপে বহুত কাহানী দেখিছোঁ, কিন্তু ইমান ঐশ্বৰিক চিয়াহীৰে লিখা এইটো মই কেতিয়াও দেখা নাই। I love to swim. কিমান দ মই নাচাওঁ খালি। সুৰেৰে চিল কৰা এক ঐশ্বৰিক চুক্তি, পোহৰত লিখা। ঈশ্বৰে তেওঁক ধূলিৰে নহয়, হীৰাৰে সৃষ্টি কৰিছে। এই পৃথিৱীত সুস্থ হ'বলৈ, জাগ্ৰত কৰিবলৈ, ন্যায় পৰায়ণতা প্ৰদান কৰিবলৈ জাল কৰা প্ৰতিটো মণি অৱশেষত যেতিয়া ঈশ্বৰে তেওঁক পুনৰ মাতিলে, তেতিয়া কোনো স্থল শক্তিয়ে তেওঁক ধৰি ৰাখিব নোৱাৰিলে। কেৱল সাগৰে ধৰিবলৈ পাৰিলে। দ কিমান মই নাচাওঁ কিন্তু জাপ মাৰি দিওঁ। সেইবাবে পানী নিমখীয়া হৈ পৰিল। ইও তেওঁৰ চকুলো, তেওঁৰ সত্য, তেওঁৰ প্ৰতিধ্বনি কঢ়িয়াই লৈ ফুৰে। আৰু প্ৰতিদিনে সন্ধিয়া যেতিয়া সূৰ্য সাগৰত অস্ত যায়, তেতিয়া সূৰ্য অস্ত নহয়, দিনটোক জিৰণি দিয়া জুবিনৰ আত্মাই আকৌ এবাৰ পৃথিৱীৰ আগত নিজৰ লুলনা গীত গায়। জুবিনে কেৱল গান গোৱা নাছিল, সত্যৰ ভাষা কৈছিল, আৰু সত্য যেতিয়া তেওঁৰ মাতৰ জৰিয়তে কোৱা হৈছিল, তেতিয়া স্বয়ং ঈশ্বৰৰ মাতৰ দৰে অনুভৱ হৈছিল। আপুনি এইটো বিশ্বাস কৰে বা সন্দেহ কৰিব পাৰে, কিন্তু বতাহৰ কথা ভালদৰে শুনা, সমুদ্ৰৰ ওপৰলৈ উঠিলে চোৱা, পুৰণি জুবিনৰ গান এটা বাজিলে হৃদয় কঁপনি অনুভৱ কৰা, আপুনি গম পাব। কাৰণ কিংবদন্তিবোৰ মৰি নাযায়, প্ৰকৃতিত শব্দত অন্তকালত দ্ৰৱীভূত হয়। জুবিনে আমাক এৰি যোৱা নাছিল, তেওঁ আমাৰ চৌপাশৰ সকলো হৈ পৰিল। সাগৰ তেওঁৰ আত্মা। বতাহ তেওঁৰ উশাহ, পোহৰ তেওঁৰ প্ৰতিধ্বনি। এটা মাত, এটা সত্য, এটা বিশ্বাস। আকাশ পৃথিৱীৰ মাজত জুবিন জীয়াই আছে। I love to swim. কিমান দ মই নাচাওঁ খালি জাপ মাৰি দিওঁ। মোক 5টামান মানুহে বচাই আনিছে।